Hello guys, hokoluke punorbar mu eta notun video loi swagatam janaisu. তো গাইস পলমক হলো মোর ফলৰ পৰা সকলোকে নতুন বছৰৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো আখা কৰো এই নতুন বছৰৰে সকলোৰে জীৱনত সুখান্তি কৰিয়াই আনক তো গাইস আজি আমি গৈ আছো সুকাফা ফেষ্টিভেল পতা হৈছে আজি আমি তাত গৈ আপোনালোকক দেখুৱাব চেষ্টা কৰিম তাত কি ধৰণে সুকাফা ফেষ্টিভেল পতা হৈছে যিহেতু বিহুৰ বতৰ আৰু আপোনালোকে ইয়াত দেখিবলে পাইছে মা ইয়াত ধান হুকুৱাত ব্যস্ত মা হাই এটা কৈ দিওক তো আমার ফলে আপনার সকলের ভোগালী বিহুর আগন্ত শুভেচ্ছা থাকিল কেন বলো গাইস ভিডিওটো পলম নকৰি আৰম্ভ কৰো তো ইমান দেৰি লগালি এ মায়ে কেতিয়া কাম লগাইছে গা ধুলি জানো গা ধুলো মানে দেৰি হল তো গাইস আমাৰ ভন্টি গা চান উঠে 10 দিনমান গা চান উঠে নিজে নুঠে কি জানি এতিয়া আমি আহি পালো হি মায়ে বেলা যেহেতু আগফালে চকাত অলপ পাম্প কম আছিল তো ভাবিছো ইয়াত পাম্পটো দিলো ইয়াত ফাইনালি গাইজ আমি সুকাফা আহি পালো গাইজ আপোনালোকে দেখিবলৈ পোৱা ঘৰখনেই হৈছে আমাৰ চৰাইদেউ ডিষ্ট্ৰিক্টৰ এম এল এ ঘৰ এয়া চাওক খোজকাঢ়ি যাব লাগিব তাত আগত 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 নিব মানে পিকনিকো খাইছে আপোনালোকে যোনখন নাও দেখিবলৈ পাইছে এই নাওখন হৈছে আহোম স্বৰ্গদেউসকলৰ সময়ৰ নাও অলপ ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিম অলপ আপোনালোকে দেখিবলৈ পোৱা এই ঢাপসমূহে হৈছে আগৰ দিনৰ ৰজা বা মন্ত্ৰী লোকসকলৰ একো একোটা সমাধিস্থল এইবিলাক অসম চৰকাৰে সংৰক্ষিত কৰি ৰাখিছে গাইজ গোল্ডেন আৱাৰ চলি আছে আৰু গাইজ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰিব